ৰবীন চৌধুৰী তেখেতে 78 ওলালে তেখেতে একচুৱেলি চাইৰেন বজাই আছিলে, আমি পেচেণ্ট থকা বুলি ভাবিলোঁ, কিন্তু পেচেণ্ট নাছিলোঁ আৰু অলৰেডি তেওঁ ড্ৰাংক হৈছে, ডিটেক হৈছে। আপুনি সেনেকৈ নক'ব, আপুনি শুনক, আপুনি আপোনালোকৰ মই কথা কোৱা নাই, মই এম বি আইকেইটাৰ লগত কথা পাতিম, খাই পেলাই গাড়ী না আপোনালোকৰ কথা পাতিম, মই গৌতম বেচাৰ লগত কথা পাতিম। নহয়, আমি একচুৱেলি কি হ'ল, অন ৰেগুলাৰ চেকিং যেতিয়া আমি মদা সুৰাপাৰী চালকৰ বিৰুদ্ধে কৰি আছিলোঁ, তেখেতে ইয়াতে এখন মানে এম্বুলেঞ্চ এখন পূৰা বেকন লাইট জ্বলাই কিনে আৰু চাইৰেন বজাই বজাই খুব জোৰেৰে ওলাই আহিব মানে বজাই আছিলে। যেতিয়া আমি ওচৰত গৈ কিনে চাইছোঁ, দেখিছোঁ তেখেতৰ গাড়ীতে এজনো পেচেণ্ট নাই, তেখেতক সুধিছোঁ পেচেণ্ট আছে, তেখেতে পেচেণ্ট নাই বুলি কৈছে। আৰু তাৰপিছত যেতিয়া আমি ডিটেক্টৰ ব্ৰেড এনালাইজি চেক কৰিছোঁ, তেখেতৰ তাতে আমি এলকহল ধৰা পৰিছে, তেখেতৰ এতিয়া 78 ওলাইছে, 78 এম জি পাৰ 100 ML। লাইচেঞ্চখন এতিয়ালৈকে আছে বুলি কৈ কিন্তু আমাক দেখাব পৰা নাই, তেখেতে এতিয়ালৈকে আমাক দিয়া নাই লাইচেঞ্চখন। অপৰাধটো 100% অপৰাধ, মানে সবতে ডাঙৰ অপৰাধ হৈছে যে তেখেতে মদ্যপান কৰি কিনে বাহন চলাইছে, তো সেইটোতো আইনমতে দণ্ডনীয় হয়, আমি সকলোৱে জানো, যাৰ কাৰণে আমি ইয়াত এতিয়া কৰিয়ে আছোৱে। আৰু এখন বিশেষকৈ এখন এম্বুলেঞ্চ চালকে যদি মদ খাই যদি গাড়ী চলায়, তেতিয়াহ'লে ৰোগী কেনেকৈ সুৰক্ষিত হ'ব? য'ত মানে আপাতকালীন ব্যৱস্থা, যাক আমি মানে হেৰিৰ ৰূপত যেতিয়া আমি বিচাৰোঁ, এম্বুলেঞ্চখনকে আমি প্ৰথমত 108 হওক বা যিয়ে আমি মানে বিচাৰোঁ, কিন্তু সেই এম্বুলেঞ্চৰ চালকজনে যদি মদ খাই আহে, এনেকৈ সুৰাপান কৰি চলাই গাড়ী, কেনেকুৱা হ'ব? নহয়, জৰিমনাটোতো তেখেতৰ একেই হ'ব, ড্ৰিংকছ কৰি গাড়ী চলোৱাটো যিটো আইনমতে 185 ছেকশ্যনৰ মতে 10,000 টকা ফাইন, সেইটো তেখেতৰ সেইটোৱে হ'ব ফাইন। আৰু বাকী তেখেতে লাইচেঞ্চ আৰু অন্যান্য কাগজখিনি আমি চাম, যদি তেখেত যদি যাৱতীয় নথি পত্ৰ যদি ঠিক নাথাকে, সেইটো হিচাপতে আইন ছেকশ্যন দিয়া হ'ব। লাইচেঞ্চ এতিয়ালৈকে দেখাব পৰা নাই, তো আমি সেই লাইচেঞ্চ এগেইনষ্টতো এটা ছেকশ্যন লগাম এতিয়া, বাকী পিছৰ সময়ত যদি তেখেতে দেখায় তেতিয়া দেখা যাব, কিন্তু সদ্যহতে এতিয়া তেখেতৰ লাইচেঞ্চ নাই। লাইচেঞ্চ নোহোৱা বুলি ক'ব পৰা নাই মই, কাৰণ কিন্তু তেখেতে যিহেতু এতিয়া নাই, আছে লাইচেঞ্চ, যিহেতু তেখেতে এখন এম্বুলেঞ্চ চলাইতো লাইচেঞ্চ 100% থাকিবই, কিন্তু এতিয়া আমাক সদ্যহতে দেখাব পৰা নাই, তো সেইটো কাৰণে মই কেছ যদি ৰুজু কৰোঁ উইদাউট লাইচেঞ্চ বুলিয়ে মই ৰুজু কৰিম, মানে বিনা অনুজ্ঞাপত্ৰ বুলিয়ে ৰুজু কৰিম। অভিযান মানে এইটো আমাৰ একচুৱেলি ডেইলি কৰি থকা, দৈনন্দিন কৰা, এইটো আমাৰ এটা ৰুটিন ডিউটি হয়, এইটো আমি ইমান দিন বহুত দিনৰ পৰা এইটো কৰিয়ে চলি আছোঁ, মাজত অকল ইলেকশ্যনক কেইদিন, আপোনালোকে সকলোৱে গম পাইছে আমি ইলেকশ্যনৰ ব্যস্ততাত আমি এইটো অলপ কাট অফ হৈ গৈছিলে, বাকী আমি 8 তাৰিখৰ পৰা আকৌ ফুল ছুইঙত আমি ষ্টাৰ্ট কৰিছোঁ, এইটো আৰু কৰি আছোঁ, এইটো ডেইলি কৈ আছোঁ। এতিয়ালৈকে নাই কেৱল 15 জনৰ ওপৰত এতিয়ালৈকে আমাৰ ডিটেক্ট হৈছে ইয়াতে, আৰু ষ্টাৰ্ট হৈছেহে, কিন্তু 15 জন এতিয়ালৈকে পালোঁহে। যোৱা সপ্তাহত মানে এইকেইদিনত আপোনাৰ নাই কমেও 190 জনমান ওলাইছে, এইকেইজন 90-100 ভিতৰত হ'ব লাগে এই সপ্তাহটোত। অভিযান চলি আছে, কিন্তু তাৰ মাজতো হৈছে কিন্তু, আৰু এইটোৱে মানে এটা হেৰি বুলি মই ক'ব নাযাওঁ, কিন্তু আমি যিমানখিনি আমি পাৰিছোঁ ইয়াতে আমি কৰি আছোঁ, আৰু এইটো ডেইলি এটা আমাৰ প্ৰচেষ্টা হয়, যিমানখিনি পাৰোঁ আমি চেষ্টা কৰি আছোঁ, মানে কামৰূপ মেট্ৰ'তে ইয়াতে আমি বিভিন্ন অঞ্চলত কৰোঁ, আজি যেনেকৈ ইয়াত কৰিছোঁ, যোৱাকালি আমি নাৰেঙ্গীত কৰিছিলোঁ, আগদিনাখন খানাপাৰা, একদিন পল্টন বজাৰ, তেনেকৈ আমি ঘূৰি কিনে কৰি আছোঁ ইয়াৰ ভিতৰত।